রাজ্যত পুনৰ লাভ জেহাদৰ ঘটনা। এইবাৰ স্থান ডিমৰিয়াৰ টেটেলিয়া। রাজ্যত পুনৰ পোহৰলৈ আহিছে লাভ জেহাদৰ ঘটনা। উল্লেখ যে ক্ষেত্ৰীয় আৰক্ষী থানাৰ অন্তৰ্গত টেটেলিয়াত শুকুৰবাৰে সন্ধিয়া এহাল যুৱক যুৱতীক স্থানীয় ৰাইজে সন্দেহবশতঃ কৰায়ত্ত কৰাৰ পাছত পোহৰলৈ আহে সমগ্ৰ ঘটনা। ঘটনাৰ বিৱৰণী অনুসৰি গুৱাহাটীৰ পৰা নগাঁও অভিমুখী বাছৰ পৰা নামি টেটেলিয়াৰ বজাৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এগৰাকী যুৱতীয়ে চিঞৰ বাখৰ কৰাত ৰাইজে যুৱতীগৰাকীক সোধপোছ কৰা। যুৱতীগৰাকীয়ে ইছলাম ধৰ্মাৱলম্বী এজন লোকে নিজকে হিন্দু বুলি পৰিচয় দি বিয়া কৰাই দেহ ব্যৱসায়ত লিপ্ত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে, যাৰ ফলত পৰৱৰ্তী পৰ্যায়ত স্থানীয় বজৰং দলৰ কেইজনমান সদস্য তথা ৰাইজৰ সহযোগত ক্ষেত্ৰীয় আৰক্ষীক চমজাই দিয়ে। দুই যুবক যুবতীহালৰ ঘৰ নগাঁৱত বুলি জানিব পৰা গৈছে। লগতে তৃতীয় যুৱকজন হজৰত বিল্লাল আৰু ঘৰ নগাঁৱৰ কাটিমাৰীত। উক্ত ঘটনা সন্দৰ্ভত বৰ্তমান ক্ষেত্ৰীয় আৰক্ষীয়ে যুৱক যুৱতীহালক স্বাস্থ্য পৰীক্ষা কৰাই সোধপোছ অব্যাহত ৰাখিছে। আজি সন্ধিয়া 6:30 বজাত আমি ক্ষেত্ৰীফালে আহি থাকোঁতে আমাৰ সতীৰ্থৰ লগত আমি বজৰং দলৰ কেইজন সতীৰ্থ বিশেষ কামত ব্যক্তিগত কামত আহি থাকোঁতে শুনাপো এই টেটিলিয়াৰ মানে যিখন মাৰ্কেট হয় মাৰ্কেটৰ ওচৰত দুটা ল'ৰা ছোৱালী কাজিয়া কৰি থকা দেখা পালোঁ আৰু মোৰ ঘৰ গাড়ীৰ আগত আহি মানে আগ ধৰি ধৰিলে। এনেকুৱাতে মোৰ সন্দেহ হ'ব যে মই গাড়ীখন চাইডে ৰখাই আলোঁ। ৰখোৱাৰ লগে লগে ছোৱালীজনী মোৰ ওচৰত দৌৰিল, দাদা মোক বচাওক বচাওক। মই বোলো কি হ'ল ভণ্টি? কৈছে এই ল'ৰাটো মুছলিম ল'ৰা, মোক হিন্দু ল'ৰা বুলি কৈ কে বিয়া পাতিছে, সি মোক আজি বহুত মাৰিছে। তাৰপিছত মই এনেকৈ চালোঁ, চাই কে দেখা পালোঁ এনেকৈ কথাটো গম্ভীৰ গম্ভীৰ হোৱা লাগিলে মই ওচৰৰ মানুহ মাতিলোঁ। সকলো মহিলা সন্ধ্যা সময়ত যিহেতু বজাৰৰ টাইম ডেইলি বজাৰ, সকলো মহিলা আৰু ল'ৰাখিনি আহিলে, আমাৰ সতীৰ্থবিলাক আহিল। অহাৰ পিছত চালে হয় ছোৱালীজনী মুখ ফুলি আছে, গাল ফুলি আছে। তাৰপিছত ল'ৰাজনীক পুষ্টাছ কৰিলোঁ। আমি ল'ৰাজনে কৈছে হয় দাদা মই মুছলিম ল'ৰা, মই হিন্দু বুলিকে বিয়া পাতিছিলোঁ। তাৰপিছত লগালগ মই আমাৰ এছ চি পি মেডামক ফোন কৰিলোঁ। ফোন কৰাৰ পিছত লগালগ পাৰ্টি পঠিয়াই দিলে। পাতি পাতি তাৰপিছত পুষ্টাছ কৰি গম পালোঁ ছোৱালীজনীক 6-7 মাহ আগত বিয়া পাতিছে হিন্দু ল'ৰা বুলি কৈ। গতিকে আমি চৰকাৰক অতি দাবী জনাইছোঁ, বজৰং দল বিচ্ছন্দী পৰিষদে আৰ এছ এছ আমি দাবী জনাইছোঁ যে অতি সোনকালে লাভ জিহাদ আইনখন আপোনালোকে বলৎস কৰক, নহ'লে আমাৰ অসমীয়া হিন্দু ছোৱালী বোৱাৰীসকলৰ ওপৰত তেওঁলোকে যি নিৰ্যাতন চলাই আছে, নিজকে হিন্দু নাম কৈ তেওঁলোকে যিটো আহি আৰু সবতছে বিশেষ কথা, ছোৱালীজনীয়ে এটা মানে বিস্ফোৰক স্বীকাৰোক্তি দিছে, থানাটো দিছে, হেৰিটো দিছে যে ছোৱালীজনীক মানে বেয়া কামত ব্যৱহাৰ কৰে, মানে মাহেকীয়া সময়তো তাইক জোৰ জবৰদস্তি ব্যৱহাৰ কৰে, তাইক মাৰে, পইচা নিদিলে মাৰে। তাৰপিছত ল'ৰাটো সেই নগাঁৱৰে হয়, ছোৱালীজনী বৰা উপাধি, নগাঁৱৰে হয়, বেয়া ব্যৱসায়ত নমাইছে, একদম বেয়া ব্যৱসায়, দেহ ব্যৱসায় বুলি ক'ব পাৰি। কিন্তু আমাৰ ভাল নালাগে এইবিলাকখিনি কথা কোৱাৰ কাৰণে। তথাপিতো আমি সকলো হিন্দু সমাজক একগোট হৈ আমি আপীল কৰিছোঁ, চৰকাৰক দাবী জনাইছোঁ, গতিকে আপোনালোকে নিজৰ সুৰক্ষা কৰক। বিশ্বহিন্দু পৰিষদ বজৰং দলে ইমানখিনি হেৰি কৰিব নোৱাৰে, আপোনালোকে নিজৰ ছোৱালী বোৱাৰীৰ ওপৰত চকু ৰাখক। কেতিয়াও অচিনাকি মানুহৰ লগত চিনাকি হ'ব নিদিব। বৰ্তমান এই বেমাৰটো যিটো লাভ জিহাদ, এটা কেঞ্চাৰ বেমাৰ নিচিনা ভয়ানক এটা মানে হৈছে। সোণাপুৰতো আপোনাৰ 3-4জনী ছোৱালী ধৰিছোঁ, মানে ৰিকভাৰী কৰিছোঁ। যোৱা বছৰ আপোনাৰ 7জনী ৰিকভাৰী কৰিছোঁ বোৱাৰী ছোৱালী মিলি। গতিকে ইমান মানে হৈ আছে আমাৰ ডিমৰিয়াত, ডিমৰিয়াত বুলি নহয় অল অভাৰ ইণ্ডিয়াত হৈছে, অসমতো তাৰমানে আমাৰ নিজৰ এলেকাত, আমি সোণাপুৰ আৰু খেতি থানা এলেকাত ইমানখিনি হৈ আছে, আমি কিমান কৰিম? গতিকে ৰাইজক আমি মানে আহ্বান জনাইছোঁ, গাৰ্জেনক আহ্বান জনাইছোঁ, নিজৰ জিয়াৰী বোৱাৰীৰ ওপৰত চকু ৰাখক। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ।
আগতীয়াকৈ নামভৰ্তি কৰি পৰা ঠিকনা এম এছ সুলেমান মেডিশ বিকে ৰোড মুছলিমপট্টি বৰপেটা যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197